সকলকে নমস্কাৰ জনাই অভিনন্দন পুনৰবাৰ স্বাগত জনাওঁ মোৰ অন্য এটা ভিডিঅ'ত। আহকচোন বিহু উপভোগ কৰিব। আপোনালোকে মই আহিলোঁ যোৰহাটলৈকে, কিয় আহি আছোঁ কৈ আছে আপুনি, ইমানে ফূৰ্তি কিয় জানো জানেনে? আপোনালোকে আগলৈকে চাই থকা ভিডিঅ'ত গম পাব, আপোনালোকে নহয় জানো। আৰু এয়া মই দিলোঁ হেণ্ডশ্বেক আৰু মিলন হৈ গ'লোঁ আমি গোটেইখিনি বন্ধু দেই। আমি আহিলোঁ ডিব্ৰুগড়ৰ পৰা যোৰহাটলৈকে। আহকচোন চাই থাকিব, গমেই পাইছে স্কিনবোৰ ইমান ধুনীয়াকৈ আহি থৈছে যে, যিটো মই হেণ্ডশ্বেক আৰু হাঁহিছোঁ এজন দৰাজন, তেখেতৰ বিয়া, আমি গোটেইখিনি আহিলোঁ ইয়াত বিয়া খাবলৈ কিনে দেই। আৰু ফটো লৈ ল'লোঁ এনেকৈ ধুনীয়াকৈ, ভিডিঅ' উঠাই ল'লোঁ। বহিব ক'লে বহিছোঁহে ধুনীয়াকৈ, আলহী এজন বহিব লাগিব নহয় জানো। তাৰপিছত কিবা ধুনীয়া লাগিছে, আজি গোটেইকেইটাকে লগ পাই গ'লোঁ। আৰু এইফালে গিফ্ট এটা দিলোঁ, গিফ্টটো দিয়া হৈ গ'ল দৰাজন এইজন, গোটেইকেইটাই মিলিয়ে গিফ্টটো দিলোঁ। আৰু এইফালে চাহ খাবলৈ মাতিলে আমাক, ৰঙা চাহ, তিল পিঠা, বিস্কুট সৈতে চাহ খালোঁ। আৰু এইফালে নবৌ নতুনকৈ আনি থৈছে, আৰু সেইজনীও নবৌ, ডাঙৰজনী নবৌ বোলে, আৰু ভণ্টি এজনী আছে সেইটো। আৰু এতিয়া ভকতসকল বহি আছে, দৰাজনকে নুকিলেগৈ, আমাৰ ইয়াত ইমান ধুনীয়া কিউট কিউট নহয় জানো। এতিয়া আমি চাহ তাহ খাই আকৌ যাওঁ বোলো কইনাঘৰলৈকে আহিলোঁ। কইনাঘৰ আমাৰ চিনাকি মানুহ দেই, চিনাকিয়ে হয় কইনাজন, আমি সেই কইনাজনী, সেইটো কাৰণে আমাকো নিমন্ত্ৰণ কৰাৰ বাবে আমি আকৌ কইনাঘৰ আহিলোঁ আগতীয়াকৈ। আৰু এইজন কইনাৰ দেউতা আছে ভকত ভকতজনী, বা এইজনী কইনাজনী ইমান মৰম লগা চাহ আছে, ইমান ধুনীয়া, কিন্তু আজি কইনা নহয় জানো, সেইকাৰণে বেছি মন লাগিছে। আৰু এইভাগে ধুনীয়াই দেখিবলৈ, আৰু পেণ্ডেলটো ইমান ধুনীয়াকৈ আহি পাত পেণ্ডেলটো বহুত ধুনীয়াকৈ বনাইছে, তেওঁ চাগৈ ভাল লাগিছে, সোমাই ভাল লাগিছে। আৰু অতিথি আলহী ঘৰৰ চাগে কোনোবা এইবোৰ বহি আছে, তেখেতলোক অকণমান দেখুৱাই দিলোঁ ভিডিঅ'টোত, আৰু এজন দেউতাক হয়। আৰু এইফালে ভকতসকলেও বহি আছে, ভকতে কইনাৰ কিমান নীতি নিয়ম কৰিব বুলি ওলাই আছে। আৰু আমি কইনাজনী হাঁহি হাঁহিৰ কিমান ধুনীয়া আছে, হাঁহি হাঁহি হহোৱালোঁ, মানে ঝাৰুটো দিবলৈকে হহোৱালোঁ। আৰু এইফালে জানো ঘৰ চৰ চফা কৰিবলৈ এইবিলাক বস্তু দিলোঁ। আৰু এইফালে দিব বন্ধু এজনে চাবচোন কি দিছে, ৰাতিপুৱা ঘূৰি দিলে লেটিনটো চফা কৰিব লাগিব, সঁচাই মোৰ মুখটো ভাঙি আছে দেই। আৰু এইফালে মানে ফটো কেইটামান ক্লিক কৰি ল'লোঁ ধুনীয়াকৈ চকচিন চক। আৰু এইফালে ইমান ধুনীয়া লাগিছে, দেউতাক ৰাহুল বন্ধু সৈতে কথা পাতি আছে দেউতাকৰ লগত। আৰু এইফালে আমাৰ ভাত চাত খাবলৈ দিছে, খাই ল'ম আৰু ভাতকেইটা ধুনীয়াকৈ দিছে, মাছ মাংসৰ সৈতে ধুনীয়া ধুনীয়া খাবলৈ। আৰু এইফালে গাই গৰু বনাই দিছে দেই ধুনীয়াকৈ। আৰু এইফালে বন্ধু সৈতে ভাত খাই আছে, আমি খাই বৈ আকৌ ঘৰ ক'লৈ যাব লাগিব, দৰা ঘৰলৈকে, তেতিয়া আমি আকৌ এটা নিবলৈ মানে নিমন্ত্ৰণ কৰিছোঁ দুই ঘৰটো। এইফালে আইতাই ইমান ধুনীয়াকৈ নাচিছে, দৰা নোযোৱা আগতে আমি দৰা ঘৰ আহি পালোঁহিয়ে মানে। এইফালে আইতাকো অলপ বস্তু আলু চাইছোঁ, ইমান ধুনীয়াকৈ নাচিছে, ভাল লাগিছে, সঁচাই ভাল লাগিছে। আইতা বহুত ফূৰ্তি কৰিছে, নাতিও বিয়া দেই, সঁচাই ভাল লাগিছে। আৰু এনেকৈ ফূৰ্তি কৰি থাকক, জীয়াই থাকক, আইতা হাঁহিটো ভাল লাগিছে। আৰু এইফালে দৰাজন গানিবলৈ ওলাইছে, ইমান ধুনীয়াকৈ ওলাইছে, ফুলৰ দালি হৈছে, আমিও যাব ওলালোঁ এতিয়া কইনা আনিব। এই কইনাঘৰ আহি পালোঁ, দেখিলোঁ যে বাটৰত ছোৱালীবোৰ আগৈছে, ধৰিলে নহয় বেহা ভিন্দ ভিন্দ কৰি গোটেইবোৰে চোৱাচোন চোৱাচোন, এগাল এগাল নহয় নহয় এনেই কৈছোঁ, একদম চিম্পুলকৈ আহিছে ছোৱালী চলি আছে ইয়াতে। আৰু গোটেই গাঁৱৰ কাজিৰবোৰে ফুটি ফাৰ্টা গোটেই কৰিছে, ভেটাৰখীয়া ভেটাৰখীয়া বুলি কয় যে ভেটা দিছে, আৰু দেই নগলাও কিবা কিবি দিয়ে একদম আমাৰ মানুহ, বিহু চিহু কৰি গৈছে, ভাল লাগিছে সঁচাই, বহুত ভাল লাগিলে। এনেকুৱা এখন বিয়া খাব পাই ভাল লাগিলে, ভালেই লাগিছে এতিয়া। আৰু এইফালে বাঢ়িব গৈছে, ইমান লাগিব মানে কেইবাখনো গেট পাৰ হ'বলগীয়া হৈছে দেই, এনেকুৱা বহুত মানুহ আছে। আৰু এইফালে এনেকুৱাই পাব লাগিব, পাব দিবা না।
তামোল খোজোয়া খরাই তামোল খোজোয়া জুরুর আহি রয় আছে আন্তরুং গয় উলুবা আহিছে জুরুন্তি বহিছে তাতে আকৌ বিহু বতৰ নহয় জানো, বিহু গীত তাতে শুনি কিনে ভাল লাগিছে আৰু দৰা অহাৰ লগে লগে ফটকা ফুটাইছে, কি মজা লাগিছে আৰু, তাত কিমান ফূৰ্তি কৰিছে সঁচাকৈ, আমিও ফূৰ্তি কৰিছোঁ হেৰি বুলি গোটেই মানুহ অচিনাকি চিনাকি হৈ পৰিলোঁ, গোটেইখিনিয়ে ভাল লাগিলে হয় নহয় আৰু, ইমান দূৰৰ পৰা গৈ যে আমি অচিনাকি মুখত চিনাকি হৈ গ'লোঁ, ভাল লাগিলে, বাঁহীটো বজাই আছে ইমান ভাল লাগিব সঁচাকৈ দেই, এনেকুৱা অসমত বাঁহীটোৰ মাত শুনিলোঁ ভাল লাগিলে, আৰু ইফালে দৰা আহি উপস্থিত হ'ল পদূলি মুখত আৰু ইফালে ৰৈ আছে গৈ ধুই গৈ ধুৱাবলৈ নহয় লৈ যাব আহি পাইছে ইয়া আদৰিব মাকে আহিছে জনক নন্দিনী ও মন্ত সীতা সুন্দরী ও মন্ত সীতা সুন্দরী পুরুলিতে কোন
হৈছে ইমান আহিছে জুৰুম বহিছে বাজ বাইদেউ গৈ আছে যাব নোৱাৰো যিহেতু আমি ৰাম কৃষ্ণ ঋণিকি ৰাম কৃষ্ণ দেখি সুযমুনা বয়াছে কদ ধানরে থু পাশলৈ নাচাবা ও মন্ত দুদিনৰ জীৱন্তী ও মন্ত গা